ফেচবুক আৰু ইউটিউব চড থকা প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ যিহেতু দৰং জিলাৰ বান পৰিস্থিতি কিছু পৰিমাণে কমিছে কিন্তু ৰাইজৰ যি দুৰ্দশা এতিয়াও কমা নাই তেনে সময়তে দৰং জিলাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা প্ৰতিখন গাঁৱত যিসমূহ গাঁৱত বানত প্লাৱিত হৈছে সেই গাঁওসমূহত ৰাইজৰ লগত কথা পাতিছে সমস্যাৰ বুজ লৈছে লগতে যিসমূহ সমস্যা বিশেষকৈ খাদ্য সামগ্ৰী পাইছে নাই বা গৰু পশুধনৰ খাদ্য পাইছে নাই অসুবিধা হৈছে নেকি এইসমূহ বুজ লৈছে দৰং জিলা ছাত্ৰ সন্থাৰ ফালৰ পৰা আৰু মঙলদৈ মণিতাৰী গাঁৱত আহি উপস্থিত হৈছে দৰং জিলা ছাত্ৰ সন্থাৰ এটি দল আৰু আহি তেওঁলোকে যিসমূহ বানাক্ৰান্ত পৰিয়াল তেওঁলোকৰ খবৰ লৈছে লগতে কিছু শিশুৰ খাদ্য মহৰ কাৰণে পৰিত্ৰাণ পাবৰ কাৰণে কিছু সামগ্ৰী কিছু ধূপ তেওঁলোকে যোগান ধৰিছে এই পৰিয়ালসমূহক উল্লেখ কৰিছে যে দৰং জিলাৰ যিসমূহ বানাক্ৰান্ত পৰিয়াল যিসমূহ বানাক্ৰান্ত অঞ্চল এই অঞ্চলসমূহ পৰিভ্ৰমণ কৰিছে জিলা ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি চেষ্টা কৰিম যে সদৌ অসম ছাত্ৰ সন্থাৰ উপ সভাপতিখন ৰাজবংশী আছে চাওক আজি সদৌ দৰং জিলা ছাত্ৰ সন্থাৰ ছাত্ৰ কৰ্মীসকলে মঙ্গলৈ যি যি অঞ্চলত বানপীড়িত হৈছে সেই বানপীড়িত অঞ্চলসমূহলৈকে গৈ আমাৰ যিসকল তাত নাগৰিক থাকে খেতিয়ক থাকে বা তাত এই বানৰ কবলত পৰা ব্যক্তিসকলক আমি সাক্ষাৎ কৰিছোঁ আৰু ৰাইজক আমি সাক্ষাৎ কৰি চৰকাৰীভাৱে যিসমূহ সা সুবিধা তেওঁলোকে প্ৰাপ্য অধিকাৰ বা যিসমূহ পাব লাগে সেইসমূহ তেওঁলোকে সময়মতে বা নিয়াৰিকৈ পাইছেনে নাই আমি তাৰে বুজ লৈছোঁ সমান্তৰালভাৱে শিশুৰ কাৰণে বা ছাত্ৰ ছাত্ৰীৰ কাৰণে যিসমূহ খাদ্য সামগ্ৰীকে ধৰি তেওঁলোকৰ কি কি অসুবিধা আছে এই কথাসমূহ বুজ লৈছোঁ আৰু সমান্তৰালভাৱে আমাৰ যিসমূহ পশুধন আছে সেই পশুধনৰ কাৰণে তেওঁলোকে যাৱতীয় খাদ্য বা পশুধন ৰখাৰ কাৰণে কাৰণে তেওঁলোকে যাৱতীয় স্থান লাভ কৰিছেনে নাই এই কথাসমূহ আমি স্ব শিক্ষাই পৰ্যবেক্ষণ কৰোঁ আৰু আমাৰ ফালৰ পৰা আমি যৎপৰতাস্তি আমাৰ ছাত্ৰ ছাত্ৰীসকলক আমি যাতে কিছু শিশু খাদ্যই হওক বা ছাত্ৰ ছাত্ৰীসকলে খাই ভাল পোৱা তেনেকুৱা বিস্কুট ধৰণৰ বা তেনেকুৱা লঘু আমি খাদ্য সামগ্ৰী অলপ প্ৰদান কৰোঁ আৰু যাতে ছাত্ৰ ছাত্ৰীয়ে মহৰ পৰা যাতে আঁতৰত থাকিব পাৰে তাৰ কাৰণে আমি মহে যাতে তেওঁলোকক আক্ৰমণ কৰিব নোৱাৰে তাৰ কাৰণে মহ প্ৰতিৰোধী কিছু আমি খাদ্য আমি মহ প্ৰতিৰোধী সামগ্ৰী কিছুমান নিশ্চয়কৈ নিশ্চয়কৈ দেখিবলৈ পোৱা গৈছে এইসকল পৰিয়াল বানাক্ৰান্ত এইসকল পৰিয়াল আৰু শিশু শিশুসকলৰ কিছু খাদ্য তেওঁলোকে যোগান ধৰিছে লগতে ক'ব লাগিব যে যিসমূহ বানাকান্ত পৰিয়ালৰ ঘৰে ঘৰে গৈ তেওঁলোকে এই পৰিয়ালসকলৰ খবৰ লৈছে আৰু উল্লেখ কৰিছোঁ যে দৰং জিলাৰ প্ৰায় ডেৰ শতাধিক পৰিয়াল বানত প্লাৱিত হৈছে আৰু ইয়াৰ ভিতৰত কিন্তু মণিটাৰী গাঁৱতো বানে প্লাৱিত কৰিছিল এই দৰং জিলা ছাত্ৰ সন্থাৰ যি টিম আহি তেওঁলোকে এই পৰিয়ালসকলৰ খবৰ লোৱাৰ লগতে কিছু শিশু খাদ্য তেওঁলোকক যোগান ধৰিছে দেখুৱাই আছে আমাৰ সামগ্ৰিক পৰিৱেশ যিহেতু যিহেতু শিশুসকলৰ কিছু খাদ্য যোগান ধৰা হৈছে সদৌশা ছাত্ৰ সন্থাৰ ফালৰ পৰা খবৰ ল'বলৈ আহিছে কিছু সামগ্ৰী লৈ আহিছে তাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ আমাৰ বাৰু দাদাই কওক কথা পোন বছৰ মই আপোনালোকে নমস্কাৰ কৰিছোঁ আৰু আপোনালোকে আহি আমাৰ এই এই পিছপৰা অনুষ্ঠানত আহি আপোনালোকে যি মাত্ৰাষাৰ দিছে এই বিপদৰ সময়ত সেইকাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতে আমাক এই বিপদৰ পৰা সহায় কৰিবৰ কাৰণে আমি সহায় হৈ কাৰণে আপোনালোকক আপোনালোকৰ গাঁৱত সকলো চৰকাৰী সুবিধা পাইছেনে পাই পাই দি আছে বাৰু যিখিনি পাইছোঁ যি যিখিনি বৰ্তমান দিছে এই বছৰত সেইখিনি আমি গোটেইখিনি পাইছোঁ বাৰু কি দিছে আপোনাৰ বিশেষকৈ চাউল দিছে আৰু গৰুৰ কাৰণে আপোনাৰ গোবৰ গোটাই দিছে সেইখিনি আমি পাইছোঁ আৰু এতিয়া আমাৰ ছাত্ৰ সন্থাৰ পৰা আহিছে আমাৰ আহি পেলাই তেওঁলোকে মাত দিছে আমাৰ বিপদৰ সময়ত আৰু তেওঁলোকে এই এটা এটা ধূপ আমাৰ প্ৰত্যেক মাইকী মানুহৰ হাততে এটা এটা ধূপ দিয়া দেখা পাইছোঁ দিছে আৰু এই সৰু সৰু ল'ৰা ছোৱালীক তেওঁলোকে এটা বিস্কুট দিছে ভালকৈ বস্তু এটা দিছে যি বিপদৰ আমি বৰ্তমান বিপদত পৰি আছোঁ এই বিপদৰ সময়ত যেতিয়া তেওঁলোকে মাত দিছে আমি কিন্তু খুব আনন্দিত হৈছোঁ এই বনিদাৰী গাঁৱে আপোনালোকক সশস্ত্ৰ প্ৰণাম জনাইছে জনাইছোঁ পুনৰ কৈছোঁ যে দৰং জিলাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা আচলতে দৰঙত প্ৰায় যিহেতু দৰঙৰ ডেৰশ ডেৰ শতাধিক গাঁও বানে প্লাৱিত কৰিছিলে আৰু প্ৰায়সমূহ গাঁৱত দৰং জিলাৰ ছাত্ৰ সন্থাৰ টীম গৈ আচলতে কিছু তেওঁলোকে সামগ্ৰী বিতৰণ কৰিছে লগতে যি চৰকাৰী সুবিধাসমূহ তেওঁলোকে পাইছে নাই যি ধৰণৰ সুবিধা পাব লাগে সেই ধৰণৰ সুবিধাসমূহ পাইছেনে সেইসমূহ খবৰ লৈছে বানাক্ৰান্ত পৰিয়ালসকলৰ মাজলৈ গৈ